ও গকুলদা, তোমাক কথা এটা সুধুনে? সুধ। তুমি পিছে বিয়া নকৰোৱা নেকি? পাতিব লাগিব। কাক পাতিবা? মানে গাঁৱৰ ছোৱালী বিয়া কৰাবা নে টাউনৰ ছোৱালী? কি প্ৰীতি, মৰমীয়ে ঠিক কথাই কৈছে, তাৰ গাটো সিমান ভাল নহয়। পাৰ যদি এতিয়াই তাক ডক্টৰৰ তালৈকে লৈ যা। হয় নেকি? ঐ তই যা, তই নিজে ওলা আৰু কাকো উলিয়া। হ'ব জেঠাই, ইয়াত ওচৰতে ডাক্তৰ পামনে?